সি কেনেকুৱা লাগিছে? গার্লফ্রেন্ড লাস্ট কৈছে, লাস্ট কিয় কৈছে? আমাক চাহ দিব কি আনিছ? বন্ধুসকল, মোৰ চেনেলটো চাবস্ক্রাইব কৰা নাই, তেনেহ'লে কাষত থকা এনেকৈ চাবস্ক্রাইব বাটনটো চাবস্ক্রাইব কৰি লওক। তো ব্লগ ভিডিওটো আৰম্ভ কৰোঁ। স্বাগতম জনাইছোঁ খৰচিং ব্লগ চেনেল ভাইবলৈ। মই বৰ্তমান উপস্থিত আছোঁ পথাৰত। ইয়াৰ চাওক পথাৰত কি সুন্দৰ দৃশ্য। নৰা কাটিব আহিছোঁ, বন্ধুকেইজন নৰা কাটি আছে। তো সেই নৰা কাটি আমি ভেলী ঘৰ বনাম আৰু তাতে খানা খাম আটাইকেইজনে। তো ব্লগ ব্লগটো আজি আৰম্ভ কৰোঁ। নৰা কাটি আছে বৰ্তমান, চাওক মিঠু, তাৰপিছতে মানস, এইপিনে বিদা সিং, খগেন। অসমীয়াৰ মন প্ৰাণ ৰঙে ৰখে ভৰিল মইনা ৰঙে ৰখে ভৰি। হো এইজনে চাওকচোন বাং কাটিছে না নৰাই কাটিছে, ধৰিবই নোৱাৰি। ও ভাই মাৰো, মুজি মাৰো, মাৰো মুজি মাৰো। আমাম আমাম নে কাটি আছে চাওক, মই পুৰা ভিডিঅ' বনাই আছোঁ। কাৰণ মই ভিডিঅ' বনোৱা কামটো না, মই নৰা কাটিব নাইতো নহয়। এয়া কাটি আছে বিদ্যাসতে, এ আমাক সহায় কৰিব আজি। পুৰা খাই আছে, তাক কাটিব লাগে। এ চাওক হাই তো পলাই চাই দিছে নে চাওক। ও ভাই মারো মুজি মারো, মারো মুজি মার। ফ্ৰেণ্ডছসকল পথাৰৰ মাজত এনেকৈ চাহ খুৱাই মজাই বেলেগ, আৰু বন্ধুসকলৰ মাজত এনেকৈ আজি বম ফৰ দি লাগিছে মনটো। আপোনালোকে ভিডিঅ'টো লাইক কৰি দিব অলপ। এই ছোৱালীবোৰৰ পৰা শান্তি নাই, বাপ পেকে চালা। অহা পিছৰ পৰা পথাৰত ধানে নৰোঁ, ক'ত চেল্ফি উঠো অতিথি ভিতৰতে চাল্লা পাবি। ও ভাই মাৰো মুজি মাৰো, মাৰো মুজি মাৰো। নৰাবিলাক নি আমি এতিয়া ঘৰত থ'মগৈ। কাইলৈৰ পৰা আমি ঘৰ বনাবলৈ চেষ্টা কৰিম যিমানখিনি পাৰোঁ। ঔটেঙা ক'ত পালি? এয়া এইখিনিতে পালোঁ আৰু। তো ফ্ৰেণ্ডছ এতিয়া আমি নৰাবোৰ ঘৰলৈ লৈ যাম, আহক। মই মানে নৰা কাটি খুব বেয়া পাওঁ, কিন্তু ঠেলা চলাই তামাম ভাল পাওঁ। সেয়া চলাই আছোঁ ব্লক মোৰ লগে লগে। তো ফ্ৰেণ্ডছ এনেকৈয়ে পথাৰৰ পৰা আহি আহি গাঁৱৰ ভিতৰত সোমালোহি। ফ্ৰেণ্ডছসকল ইয়াতে আমাৰ নৰাবোৰ থলোঁ, আৰু আমি ইয়াতে ভেলাঘৰটো বনাম আৰু ইয়াতে খানা খাম। তো আজিলৈ ধন্যবাদ। মাঘৰ বিহু আহিল, মই নাম মাঘৰ বিহু আহিল, মেজিৰ